Hello everyone, good morning. Welcome back to my YouTube channel. তো আজি আপোনালোকৰ কাৰণে মই মোৰ ৰেচিপিটো লৈ আনিছোঁ। আজি মই বনাওঁ মুৰ্গী মাংস। তো আপোনালোকে চাই থাকিব এণ্ডলৈকে। তো মুৰ্গীটো কাটি আছে। মুৰ্গীটো কাটি আছে মোৰ মানুহজনে। তো আপোনালোকে চাব পাৰে। তো কাটা হোৱা নাই। তো গোটেইকেইটা দেখুৱাম আপোনালোকে। তো আপোনালোকে চাই থাকক। আজি বিশেষ একো নাই, তথাপিও আজি মুৰ্গী কাটি আছে। পুৱাই একেবাৰে পুৱা মানে 6টা বাজা নাই, বাজিব আৰু 5টা 5:30মান হৈছে। তো কাটি আছে। তো আপোনালোকক দেখুৱাই আছোঁ। চাওক, মৰ্ণিং। তো ইয়া আমাৰ মিমি চাই আছে। তো আপোনালোকে চাব পাৰে ন। তো চাই থাকক। তো মুনুও চাই আছে। মুৰ্গীটো কাটি আছে, হোৱা নাই, আৰু আছে 3টা কাটিছে। আজি মানে আলহী আহিব বুলি কৈছে, কিন্তু আহে নাহে সেইটো আমি নাজানো, কিন্তু আহি বুলি কৈছে, সেইকাৰণে পুৱাই কাটি আছে। তো মানুহজনে মানে বাহিৰত যাব ন। তো সি গ'লে কোনে কাটিব। তো পুৱাই কাটি থৈ আছে যে মানে আলহী আহিব কৈছিল। তো সেইটো কাৰণে কাটি আছে। তো এতিয়া কাটা মেলা চবকেইটা হৈ গ'ল। এতিয়া ভালকৈ ধুই ল'লোঁ। তো এতিয়া মই বনাম। তো আপোনালোকে চাই থাকক। তো এতিয়া আদা নহৰু গোটেইকেইটা কাটি বুটি ল'লোঁ। তো এতিয়া মই বনাম। তো ইমান ভালকৈ দেখাব নোৱাৰোঁ, কিন্তু অলপ কেইটা দেখাই দিম। তো ইয়াতে মই গোটেই মছলাকেইটা দি দিলোঁ। তো মই চিম্পুলকৈ বনাই আছোঁ আজি। আপোনালোকে ট্ৰাই কৰি চাব পাৰে। মোৰ দৰেতো বহুত টেষ্টি হয় এনেকৈ বনাই খালে। তো মই এনেকৈ বনাওঁ মাজে সময়ে। তো আপোনালোকে ট্ৰাই কৰি চাব পাৰে। ইয়াতে বহুত টাইম ফ্ৰাই কৰাৰ পিছত অকণমান পানী দি দিলোঁ। তো পানী দিয়াৰ পাছত উতলি আছে। তো অকণমান থৈ দি তো মানে হৈ যাব। মছলাকেইটা দি দিলোঁ। চিকেন মছলা, মিট মছলা দি দিলোঁ। তো এতিয়া হৈ গ'ল আমাৰ চিকেন। আপোনালোকে এনেকৈ ট্ৰাই কৰি চাব পাৰে চিম্পুলকৈ। তো বহুত টেষ্টি হয়। আমি এনেকৈ খাওঁ মাজে সময়ে। তো আপোনালোকে এনেকৈ খাব পাৰে দেই, বহুত টেষ্টি হয়। তো এতিয়া মোৰ গোটেইকেইটা কামবোৰ হৈ গ'ল। তো অলপ সময়ে এইফালে মোৰ লগত খেলি আছোঁ। তো এতিয়া ভাত খাম। আলহীকেইটা নাহে বোলে। তো আমি এতিয়া ভাত খাম। চিম্পুলকৈ বনালোঁ। তো খাই আছোঁ আমি ভাত। 2 hours later. তো এতিয়া আমি ফুৰিবলৈ ওলালোঁ অলপমান টাইম সিফালে। তো আপোনালোকক দেখুৱাইছোঁ আমি কি কৰোঁ
গতিকে দেখে অলপ ফানিও হ'ব। A few moments later. বান্দর বাবু Oh my god. তো আপোনালোকে চাব পাৰে আমাৰ গাঁওখন ইমান সুন্দৰ হৈ আছে পৰিৱেশটো। তো চাওক আপোনালোকে আমাৰ গাঁওখন কিমান সুন্দৰ পৰিৱেশ। আৰু ইফালে কণমানি খেলি আছে ন, তো সেইটোৱে অলপমান দেখাই দিলে আপোনালোকৰ কাৰণে। তো আমাৰ গাঁওখন কেনেকৈ লাগে আপোনালোকৰ কাৰণে? তো এইফালে 3 ভাই যাই আছে। তো 3, 2, 1. তো আজিলৈকে ইমানে ফ্ৰেণ্ডসকল। তো বাই বাই, আকৌ লগ পাম নেক্সট ব্লগত।